Welcome to Aprin's Parchala. আজি মই লৈ আনিছো ৰিডিং কম্প্ৰিহেনশ্যনৰ পাৰ্ট 2. পাৰ্ট 1ত আমি অলৰেডি ডিসকাস কৰিলো ৰিডিং কম্প্ৰিহেনশ্যন এটা কেনেকৈ কম সময়ত আমি সলভ কৰিব পাৰো. যোনে আমাৰ পাৰ্ট 1 টো চোৱা নাই আমাৰ চেনেলত গৈ পেলাই চাবগে পাৰে. সো আজি মই আপোনালোকৰ বাবে এটা নতুন ৰিডিং কম্প্ৰিহেনশ্যন লৈ আনিছো. সো বলক চাও আমি কেনেকৈ কম সময়ত এটা ৰিডিং কম্প্ৰিহেনশ্যন সলভ কৰিব পাৰো. সো ভিডিওটো আৰম্ভ কৰো. এটো আমাৰ নতুন প্যাসেজ আজি যোনটো আমি চাম. সো আমাৰ টেকনিকৰ মতে আমি প্ৰথমতে প্যাসেজটো নাচাও, আমি ডাইৰেক্টলি কোৱেশ্চন গিটা এবাৰ চাই লম. যে উপৰে এবাৰ কোৱেশ্চন গিটা চাই লম, তাৰ পিছত আমি প্যাসেজটোলে যাম. সো কোৱেশ্চন নম্বৰ 1ত কি কৈছে? As per the passage, which of the following statement is true? সো কোনটো স্টেটমেন্ট ট্ৰু হয় তাৰ কাৰণে আমি প্যাসেজটো পঢ়িব লাগিব. সো আমি নেক্সট কোৱেশ্চনটোলে যাও. What led to the shortage of water resources after the Green Revolution? ইয়াত মানে পানীৰ অভাৱৰ ওপৰত এটো প্যাসেজ আছে সাকে. সো ইয়াত কৈছে গ্ৰীণ ৰিভলিউশন হোৱাৰ পিছত কিহৰ কাৰণে মানে পানীৰ যোনটো ৰিসোৰ্স আছে পানী কমি গল. What led to the shortage of water resource after the Green Revolution? So third question to saw. What does the data given in the third paragraph of the passage indicate? So ইয়াত কিছুমান statements আছে যোনটো আমি 3 নম্বৰ প্যাৰাগ্ৰাফটো পঢ়িলে পাম. So okay, 3 নম্বৰ প্যাৰাগ্ৰাফটো আমি পঢ়োতে এটো কোৱেশ্চন ৰিফাৰ কৰিব লাগিব. Question number 4 দিছে, which of the following factors have contributed to water scarcity in India? So কিহৰ কাৰণে পানীৰ অভাৱ হৈছে ভাৰতত, কোনগিটা ফ্যাক্টৰস? সো ইয়াত কিছুমান ফ্যাক্টৰস আছে. আমি যেতিয়া প্যাসেজটো পঢ়িম এটা কথা মনত ৰাখিম, যদি আমি প্যাসেজটোত যেতিয়া পাও ভাৰতত পানী কিহৰ কাৰণে অভাৱ হৈছে হে ফ্যাক্টৰস গিটা কি হেতু পোৱা লগে লগে আমি এই কোৱেশ্চনটোলে আহিম আৰু এটো প্ৰশ্নটো আমি সলভ কৰিবলৈ চেষ্টা কৰিম. Question number 5 দিছে, as per the passage which of the following statement can be inferred? So passage to পঢ়া পিছত আমি কি ক'ব পাৰো? তো তাৰ কাৰণে আমি passage to পঢ়িব লাগিব. আৰু last question to দিছে, choose the word which is most nearly the same in meaning. মানে viable বুলি এটা শব্দ আছে তাৰ সমানাৰ্থক শব্দ মানে অৰ্থটো সুধিছে. সো viableৰ মিনিংটো আমি চাব লাগিব. সো যেতিয়া আমি viable শব্দটো পাম প্যাসেজত সো আমি মনত ৰাখিব লাগিব এই কথাটো. সো বলক আমি প্যাসেজটো পঢ়ো. So over the past 3 years, the monsoon, the rainy season that run from June through September, depending on the region, has been weak or delay across much of India, causing widespread water shortage. So yat ki koise last 3 years opa amar juntu barikha kal ba monsoon buli ami juntu kau juntu June or pora September maholeke thake হেতু কি কৈছে উইক হৈছে বা দেৰিকে অহা হৈছে ভাৰতত, যাৰ কাৰণে কি হৈছে পানীৰ অভাৱ হৈছে, ওয়াইডাৰ স্প্ৰেড ওয়াটাৰ শৰ্টেজ হৈছে. উইথ দ্য অনসেট অফ সামাৰ দিস ইয়াৰ মানে এবাৰ গৰম অহা লগে লগে কি হৈছে সাউদাৰ্ণ ইণ্ডিয়া, মনত ৰাখিব সাউদাৰ্ণ ইণ্ডিয়া পাৰ্টিকুলাৰলি কৰ্ণাটক, কেৰালা এণ্ড তামিলনাডু ষ্টেটছ আৰ অলৰেডি উইল্টিং আণ্ডাৰ এ ব্লিষ্টাৰিং সান এণ্ড ৰিপিটেড হিট ৱেভছ. তো তাত বহুত সামাৰ অহা লগে লগে সাউথ পাৰ্টত ভাৰতৰ সাউদাৰ্ণ যোনটো পাৰ্টত তাত কি হৈছে বহুত গৰম পৰিছে আৰু তাৰ কাৰণে হিট ৱেভছ আহিছে বুলি কৈছে. আৰু ড্ৰাউট ইজ এক্সপেক্টেড টু এফেক্ট এট least 8 state, which is devastating possibility in a country where agriculture accounted for 17.5% of GDP in 2015 and provides the livelihood for nearly half the population. So ekhini kotha kole. So first question to চাও. ইয়াত কি কৈছে, as per the passage which of the following statement is true? So কোনটো শুদ্ধ হয় হেতু সুধিছে, কোনগিটা স্টেটমেন্ট শুদ্ধ হয়. সো প্ৰথম স্টেটমেন্টটো কি দিয়া আছে, হিট ৱেভছ আৰ কজ বিকজ অফ ডিলে ইন মনসুন. তো ইয়াত কৈছে হিট ৱেভছ কিহৰ কাৰণে হয় বুলি কৈছে, যদি মনসুন বা বাৰিষা কালটো যদি দেৰিকে আহে তেতিয়া হিট ৱেভছ আহে বুলি কৈছে. কিন্তু এটো শুদ্ধ হয় জানো? আমি যদি প্যাসেজটো চাও আমি কি পাইছিলো, due to depending on the region has been weak or delay across much of India, causing widespread water shortage. মানে পানীৰ অভাৱহে হৈছিলে, যদি মনসুন দেৰিকে আহিলে ভাৰতত মনসুন দেৰিকে অহাৰ কাৰণে আমাৰ কি হৈছে পানীৰ অভাৱ হৈছে বুলিহে কৈছে. আৰু উইথ দ্য অনসেট অফ সামাৰ দিস ইয়াৰ সাউদাৰ্ণ ইণ্ডিয়াতহে মানে কৰ্ণাটক, কেৰালা বা তামিলনাডুতহে কি হৈছে হিট ৱেভছ আহিছে, কিন্তু এটো সামাৰৰ কাৰণে কৈছে, এন্টায়াৰ ইণ্ডিয়াৰ কাৰণে কোৱা নাই. সো আমাৰ প্ৰথম অপশনটো ট্ৰু নহয়, এটো ভুল হ'ব. সো হিট ৱেভছ আৰ কজ বিকজ অফ ডিলে ইন মনসুন নহয়, হেতু গৰমৰ কাৰণে হৈছে. So second option to saw, lack of monsoon can lead to water crisis in India.
এইটো ষ্টেটমেণ্ট কিন্তু শুদ্ধ হয় নিচিনা লাগিছে এইটো আমি পাইছোঁ বাকি ষ্টেটমেণ্টকেইটাও চাম চ' আমি প্ৰথমতে দেখিলোঁ কি মনচুন দেৰি হোৱাৰ কাৰণে ৱাটাৰ ক্ৰাইচিছ হৈছে ভাৰতত পানীৰ অভাৱ হৈছে সেকেন্ড অপশ্যন চিটো চাওঁ এগ্ৰিকালচাৰ কনষ্টিটিউটছ এ মেজৰ পৰ্চন অফ ইণ্ডিয়াজ GDP সেইটো হয়নে এগ্ৰিকালচাৰ কনষ্টিটিউট এ মেজৰ পৰ্চন অফ দ্য GDP হয়নে চাওঁচোন চ' আমি পেছেজটো যেতিয়া চাইছিলোঁ চ' ইয়াত কি দিছে এগ্ৰিকালচাৰ একাউণ্টেড ফৰ 17.5% অফ GDP হে হয় চ' মেজৰ নহয় জাষ্ট 20%ও নহয় দেখিছে 20%ও নহয় জাষ্ট 17.5% অফ GDP হে হয় চ' সেইটো আমাৰ ভুল হ'ব চ' এগ্ৰিকালচাৰ কনষ্টিটিউট এ মেজৰ পৰ্চন অফ ইণ্ডিয়াজ GDP সেইটো শুদ্ধ নহয় সেইটো ভুল হয় ষ্টেটমেণ্টটো অপশ্যন ডি কি কৈছে এগ্ৰিকালচাৰ এমপ্লয়জ নিয়েৰলি 1/3 অফ দ্য ৱৰ্কিং পপুলেশ্যন চ' খেতিয়ে মানে কি কৈছে 1/3 পপুলেশ্যন ভাৰতৰ 1/3 পপুলেশ্যন খেতিয়ক বা খেতিয়ে আমাক দিছে বুলি কৈছে চ' এইটো চাওঁ ইয়াত কি কৈছে এণ্ড provides the livelihood for nearly half the population 1/3 নহয় half the population দেখিছে এগ্ৰিকালচাৰে half the population livelihood provide কৰে চ' এইটো ষ্টেটমেণ্টটো আমাৰ ভুল হ'ল তেনেহ'লে আমাৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি চ' এজ পাৰ দ্য পেছেজ which of the following statement is true চ' second statement is true চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো ছল্ভ হৈ গ'ল এতিয়া ছেকেণ্ড কুৱেশ্যনটো চাবলৈ আমি গ্ৰীণ ৰিভলিউশ্যনৰ কথা পাব লাগিব চ' আমি আকৌ আহক পেছেজটো পঢ়া কণ্টিনিউ কৰোঁ So across rural India, water bodies including man-made lakes and reservoirs are fast disappearing after decades of neglect and pollution. মানে কি কৈছে গাঁও এৰিয়াটো ভাৰতৰ গাঁৱৰ এৰিয়াটো পানীৰ যোনখিনি ৱাটাৰ বডিজখিনি আছে মানে মানুহে বনোৱা পুখুৰী হওক কুঁৱা হওক বা বেলেগ ৰিজাৰ্ভাৰ্ছো হওক সেইখিনি সোনকালে শুকাই গৈছে বুলি কৈছে কিহৰ কাৰণে ডিউ টু নেগলেক্ট আৰু পলিউশ্যনৰ কাৰণে চ' ইট ৱাজ নট অলৱেজ দিছ ৱে সদায় তেনেকুৱা নাছিলে For the past 2500 years, India has managed its water needs by increasing supply. Last 2500 বছৰৰ পৰাই ভাৰতে নিজৰ পানীৰ যোনখিনি নিডছ আছিলে যোনখিনি যিমান পানী দৰকাৰ হৈছিলে তেওঁলোকে নিজে ছাপ্লাইটো নিজে ইনক্ৰিজ কৰি পেলাই নিজৰ যোনখিনি নিডছ সেইখিনি ফুলফিল কৰি আছিলে চ' প্ৰায়ৰ টু দ্য ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন এণ্ড দ্য একাম্পেনিং গ্ল'বেল গ্ৰীণ ৰিভলিউশ্যন দেখিছে ইয়াত গ্ৰীণ ৰিভলিউশ্যনৰ কথা পাইছোঁ মানে আমি উত্তৰটো এইটো পেছেজতে এইটো পেৰাগ্ৰাফতে পাম in the 1960 which saw the development of high yield variety crops using new technologies India's water availability was plentiful মানে গ্ৰীণ ৰিভলিউশ্যনৰ সময়টো water available আছিলে household industries and farmers freely extracted groundwater and dump untreated waste into waterways without a second thought তো কি কৈছে হাউচহোল্ড ইণ্ডাষ্ট্ৰিজ মানে ফাৰ্মাৰ্ছ হওক ইণ্ডাষ্ট্ৰিবোৰ হওক বা ঘৰৰ মানে মানুহবোৰে কি কৰিলে ফ্ৰীলি গ্ৰাউণ্ড ৱাটাৰখিনি যোনখিনি আমাৰ তলৰ গ্ৰাউণ্ড ৱাটাৰ থাকে এক্সট্ৰেক্ট কৰিলে তাৰপিছত কি কৰিলে জাবৰ জোঁথৰ সেইখিনি ৱাটাৰ বডিজবোৰত নৈ হওক কুঁৱা হওক পুখুৰী চবতে মানে পেলাবলৈ ধৰিলে নৈ চৈবোৰ শুকাই গ'ল এটা ছেকেণ্ড থট নিদিয়াকৈ চ' আমাৰ এতিয়া কুৱেশ্যনটো কি আছিলে ছেকেণ্ড কুৱেশ্যনটো আছিলে হোৱাট লেড টু শ্বৰ্টেজ অফ ৱাটাৰ ৰিচোৰ্চ আফটাৰ দ্য গ্ৰীণ ৰিভলিউশ্যন চ' আমি দেখিলোঁ গ্ৰীণ ৰিভলিউশ্যনৰ সময়টো পানী আমাৰ এভেইলেবল আছিলে কিন্তু কিহৰ কাৰণে কমিলে মানুহে ভালকৈ ইউটিলাইজ নকৰিলে গ্ৰাউণ্ড ৱাটাৰটো যেনে তেনে ইউজ কৰিলে আৰু ৱাটাৰ বডিজখিনিত যি টি পেলাবলৈ ল'লে সেইবাবে কি ক'লে গ্ৰীণ ৰিভলিউশ্যনৰ পিছতো ৱাটাৰ শ্বৰ্টেজ হ'ল চ' অপশ্যনকেইটা চাওঁ লেক অফ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট উইচ কুড ৰেষ্ট্ৰিক্ট দ্য লছ অফ ৰেইন ৱাটাৰ সেইটো নহয় lack of green initiative by the government and lack of awareness among the people hetu kothao ami paragraph tut puwa nai lack of government regulation to guide the use of water and absence of supervising body hetu nai puwa hetu nohoy so last option to ki dia ase reckless use of water by household industries and farmers and dumping of untreated waste into waterways etu ami paisu so yar shuddha uttor tu hobo option D so next question to le hetu next question to ami থাৰ্ড পেৰাগ্ৰাফটো পঢ়িলে আমি পাম চ' আহক আমি থাৰ্ড পেছেজটো পঢ়োঁ চ' পেৰাগ্ৰাফ 3 but such practices are now increasingly untenable in this rapidly growing country per capita availability of water has been steadily falling for over a decade dropping from 1816 cubic meter per person in 2011 to 1545 cubic meter in 2011 so কি কৈছে
per capita availability যোনটো water availability আছিলে per capita হেতু লাহে লাহে কমি কমি গৈ আছে আগতে 2001 চনত কিমান আছিলে 1816 কিউবিক মিটাৰ আছিলে কিন্তু এতিয়া 2011 চনত 1545 কিউবিক মিটাৰ হৈছেগে আৰু the decline is projected to deepen in coming years as the population grows. India, which currently has 1.3 billion people, is set to overtake China by 22 and reach 1.7 billion in 2050. তো কি কৈছে যোনটো পানী per capita availability আসলে water হেতু বছৰে ধৰি বছৰে কমি কমি গৈ আছে আৰু হেতু আৰু কমিব বুলি কৈছে যিহেতু ইন্ডিয়া 1. এটো 2022 ৰ ডেটা লৈ প্লে কৈছে 2022 ত ভাৰতৰ পপুলেশন আসলে 1.3 বিলিয়ন আৰু তেওঁলোকে এস্টিমেট কৰিছিলে কি by 2022 চাইনাতকে ইন্ডিয়াৰ পপুলেশন বেছি হৈ যাব আৰু 1.7 বিলিয়ন পাবগে 2050 ত so water scarcity is also exacerbated by a growth in water intensive industry such as thermal power production, extraction and mining as India seeks to feed and power its growing population. In addition to affecting biodiversity, these activities also alter natural water system. So কি কৈছে water scarcity to aru bahi jabo কিহৰ কাৰণে bahi jabo বুলি কৈছে কি কাৰণে বহুত খিনি ইন্ডাস্ট্ৰি আছে আমাৰ ভাৰতত যেনেকৈ thermal power industry, extraction or mining যোনখিনি মানে পপুলেশনৰ গ্ৰোথ হোৱা কাৰণে পপুলেশন বেছি হোৱা কাৰণে তেওঁলোকৰ needs to কাৰণে যোনখিনি ইন্ডাস্ট্ৰি খোলা গৈছে সো হেখিনিৰ needs to fulfill কৰাৰ কাৰণে water বেছিকে লগা হৈছে সো হেবুৰো বহুত এফেক্ট কৰিছে বুলি কৈছে সো আমি কোৱেশ্চন টুলে যাও আমাৰ So question to ki koise what does the data given in the third paragraph of the passage indicate? So third paragraph to ki indicate koise hudise ami statement gita pohi sao water available per person in India does not depend on monsoon. Monsoonor kotha eku ohai nai third paragraph tut so etu nohoy water available per person in India depends on monsoon. So ma apnak agote kolu monsoonor kotha ohai nai আমি ইয়াত মনসুনৰ কথা দেখাই নাই থাৰ্ড প্যাৰাগ্ৰাফটোত হেতু মনসুনৰ কথা আমি ফাৰ্স্ট প্যাৰাগ্ৰাফত পাইছিলো কিন্তু থাৰ্ড প্যাৰাগ্ৰাফত তাৰ একো উল্লেখ নাই অপশন সি water available per person in India is increasing and it would diminish further because of decreasing population হেতুটো নহয় ইনক্রিজ হোৱা নাই হেতু কমিহে গৈছে আৰু পপুলেশনটো ইনক্রিজ হৈছে ইয়াত উল্টাটো কৈছে সো এই স্টেটমেন্টটো নহয় অপশন ডি টু চাও water available per person in India is decreasing and it would diminish further because of increasing population. So etu শুদ্ধ etu আমি পাইছোৱে মই যোনটো কৈছিলো per capita availability যোনটো water 2001 ত কিমান আছিল আৰু 2011 ত দেখিছিলে হেতু বাহি গৈছিলে হেতু কথাই কৈছে water কমি গৈছে সো হেতু কথাই ইয়াত কৈছে water availability per person in India যোনটো হৈছে এটো কমি গৈছে আৰু population টো বাহি গৈছে সো এটো আমাৰ শুদ্ধ উত্তৰ হ'ব ই টু কৈছে both a and d a আৰু A2 to শুদ্ধ নহয় হেতু ভুল হয় আৰু D2 আমি দেখিলো হেতু শুদ্ধ হয় সো অকল অপশন D is the correct answer. Question 4 টুলে যাও ইয়াত দিয়া আছে which of the following factors have contributed to water scarcity in India কিহৰ কাৰণে water scarcity হৈছে পানীৰ অভাৱ হৈছে ভাৰতত সো প্ৰথমটো দিয়া আছে growth of water intensive industries হেতু আমি থাৰ্ড প্যাৰাগ্ৰাফত পালো হেতু আছে কিন্তু বাকি গিটা যোনটো লাইন দিছে obsolete policy হেখিনি পোৱা নাই আমি আগৰ প্যাসেজটো আকৌ পঢ়াটো কন্টিনিউ কৰো চাও সো যোনটো কৈছিলো still successive government have pursued the same old supply centric policy paying little heed to the country's waning clean water supplies so government ekku mane policies tenekwa old policies khini apply kori ase pani juntu problem hetu ঠিক কৰিবলে tenekwa ekku step apply কৰা নাই বুলি কৈছে for nearly 50 years a misguided groundwater policy has sucked India dry. Water tables have declined by an average of 1 meter every 3 years in some parts of the Indus basin, turning it into the second most overstressed equator in the world. Across nearly the whole country, basic sewage management is also lacking. There is a basic sewage management. According to the Third World Center for Water Management, only about 10% of wastewater in the country is collected and properly treated. মানে অকল 10% যোনটো waste water হয় হেতু অকল 10% waste water টুকে কালেক্ট কৰি প্লাই properly treat কৰে কিন্তু বাকিখিনি বাকি 90% তেনেকেই থাকে so as a result all water bodies in and around urban centers are seriously polluted. Today the country is struggling to provide safe drinking water to
every citizen. So এইখিনি কথা ক'লে so আমি আকৌ কুৱেশ্যনটোলৈ যাওঁ আহক so growth of water intensive industries হেতু আমি থাৰ্ড পেৰাগ্ৰাফত পাইছিলো বেলেগ বেলেগ থাৰ্মেল ইন্ডাষ্ট্ৰি কিবা কিবি কথা কৈছিলে so এটো স্টেটমেন্ট হয় obsolete policies of government which focus on supply of water so এটো হয় আৰু lack of adequate sewage management infrastructure so sewage managementor কাৰণে একো infrastructure নাই আমি দেখিছো এই প্যাসেজটোতে আমি পাইছিলো দেখিছে as a overstretched equator basic sewage management is also lacking so এই তিনটাই আমাৰ শুদ্ধ হয় আমি প্যাসেজটোত পালো so চাওচোন a দিছে only 1 হেতু নহয় 2 and 3 ও নহয় only 1 and 2 নহয় only 1 and 3 ও নহয় option to কি হ'ব শুদ্ধ উত্তৰটো all 1 2 and 3 so which of the following factors কাৰ কাৰণে আমাৰ water scarcity হৈছে ভাৰতত আমাৰ তিনটা ফ্যাক্টৰছৰ কাৰণে হৈছে water intensive industry যোনটো আমি থাৰ্ড পেৰাগ্ৰাফত পালো obsolete policy গভৰ্নমেন্টে একো পলিসি নতুনকৈ এপ্লাই কৰা নাই পুৰণা পলিসি ইউজ কৰি আছে বুলি দিছে আৰু lack of adequate sewage management infrastructure কাৰণে so এই তিনটা অপচনে আমাৰ শুদ্ধ হয় question number 5 to as per the passage which of the following statements can be inferred আমি কোনটো statement infer কৰিব পাৰো so প্ৰথমটো দিছে theft of water is limited to urban areas so এটা আমি আগলে প্যাসেজটো পঢ়ি চালে গম পাম আহক আমি আগতে প্যাসেজটো কমপ্লিট কৰি লওঁ so last paragraph to amar ase even so resident of New Delhi or Kolkata today use more than twice as much water on average than people in Singapore Leipzig Barcelona or Zaragoza excess consumption is attributable in part to citizen indifference about conserving water after so many years of plentiful supply so কি কৈছে ৰেসিডেন্ট দিল্লী কলকাতাৰ যোনখিনি মানুহ আছে ৰেসিডেন্ট এক্সাম্পল দিছে তেওঁলোকে বেছি পানী ইউজ কৰে কৈছে সিঙ্গাপুৰ বাৰ্চিলোনা এনেকুৱা জাগাৰ মানুহতকে so since large swaths of many Indian mega cities lack pipe supply of clean water leaks and thefts are common বুলি কৈছে যেহেতু ডাঙৰ ডাঙৰ মেগা সিটি দিল্লী বোম্বে কলকাতাত কি কৈছে যেহেতু তাত lack of pipe supply clean water মানে সফা পানী পাইপত মানে সফা পানী যেহেতু নাহে সেই কাৰণে কি কৈছে লিক আৰু চুৰি কৰে পানীৰ মানে so cities in India lost 40% to 50% due to leakage and non authorized connection আৰু at this point the only viable so viable শব্দটো আমি পাইছো এটো চাব লাগিব option for India would seem to be managing demand and using water more efficiently so কৈছে সুৰ কি কৈছে সফা পানী যেহেতু আমাৰ টেপবোৰত নাহে হেতু কাৰণে বহুতে কি কৰে পানী জতে অলপ সফা পানী পায় লিক হয় আৰু সুৰ কৰে হে কাৰণে লিকেজ আৰু সুৰিৰ কাৰণে 40 to 50% unauthorized ইউজৰ কাৰণে সো পানীখিনি কমি যায় বুলি কৈছে so the country is making tentative steps in that direction the 2016 new national water framework passes emphasis the need for conservation and more efficient water use but under Indian constitution the states are responsible for managing water so central policy have little resonance মানে কি কৈছে ভাৰতৰ সংবিধানৰ মতে পানীৰ যোনটো ক্ষেত্ৰ হেতু কাৰণে states responsible হয় center নহয় so central policy আনিলেও হেতু ইমান ডাঙৰ এটা ৰোল প্লে কৰিব নোৱাৰে so আমাৰ কোৱেশ্চনটোলে আমি যাওঁ question number 5 কি কৈছে theft of water is limited to urban areas in India so এটো হয় নে নহয় চাওচোন আহক ইয়াত theft of water কথা ইয়াত কোড কৈছিলে আমি এটো যোনটো পাইছিলো ন large swaths of many Indian mega cities lack pipe supply of clean water leaks and thefts are common বুলি কৈছিলে কিন্তু only limited বুলি তো কোৱা নাই আমাক প্ৰশ্নটোত কি দিছে is limited to urban area বুলি কোৱা নাই ইয়াত কৈছে কি ডাঙৰ ডাঙৰ সিটিজত হয় কিন্তু অকল তাতে সীমিত বুলি কোৱা নাই সো গাঁৱতো হ'ব পাৰে সো হেতু ইমান ক্লিয়াৰলি দিয়া নাই সো এটো আমি ইনফাৰ কৰিব নোৱাৰো ডাইৰেক্টলি যদি ক'লে হেতেন কি লিমিটেড অকল মানে টাউনতে এখিনি কথা হয় বা ডাঙৰ সিটিজতে এখিনি আৰবান এৰিয়াতে এখিনি কথা হয় তেতিয়া আমি এটো ইনফাৰ কৰিব পাৰিলতেন যেহেতু লিমিটেড শব্দটো লগাই দিলে সো এটো স্টেটমেন্ট আমি ইনফাৰ কৰিব নোৱাৰো সেকেন্ড কি কৈছে ওয়াটাৰ মেনেজমেন্ট ইজ এ স্টেট সাবজেক্ট সো এটো হয় আমি সক লাস্ট লাইনত পাইছিলো देखिसे Indian constitution the states are responsible for managing water so it is a state subject hoy so etu shuddha hoy water management is a state subject so third option to jundu third statement dia ase human activities can alter natural water system so etu hoy na noy ami saw passage to ami jetia passage to pohisilu tar eta kotha ami paisilu
যদি চাওঁ আমি ইণ্ডাষ্ট্ৰি কথা কৈছিলে as a water scarcity is also exacerbated by a growth in water intensive industries such as thermal power production, extraction and mining. As India seeks to feed and power its growing population, in addition to affecting biodiversity, these activities also alter natural water systems. দেখিছে এই same sentence to same line to আমি ইয়াত পাইছো human activities can alter natural water system. so etu statement to hoy tenehole yar shuddha uttor tu kuntu hobo I think option B hobo only 2 and 3 মানে first statement to limited শব্দ to দিয়া কাৰণে আমি শুদ্ধ বুলি ক'ব নোৱাৰো ইনফাৰ কৰিব নোৱাৰো এটো ভুল হ'ব বাকি second to শুদ্ধ হয় third to শুদ্ধ হয় so only 2 and 3 will be the correct answer option B. last amar juntu question ase so question number 6 choose the word which is most nearly the same in meaning as the word viable. ami passage to পঢ়ি থাকোতে মই আপোনালোকক দেখাইছিলো শব্দটো এটো viable আমি পাইছিলো so tar same meaning কি হ'ব পাৰে আমি আকৌ এবাৰ লাইন টু পঢ়ি চাও at this point the only viable option for India মানে যোনটো possible মানে viable option for India would seem to be managing demand and using water more efficiently. viable so আমাক যোনকিটা অপশন দিছে এইটা লগত মিলাই চাও viable authentic মানে কি হয় genuine যোনটো ৰিয়েল হয় so হেতু তাৰ লগত মিল নাই খোৱা so এটো অপ নহয় সন্মানীয় বা ৰেসপেক্টেড হেতু কথাও কোৱা নাই ইয়াত কৈছে জানো এটো যদি আমি চাও authentic মানে the only genuine option হেতু তো নহব বা the only respected option for India হেতু ইয়াৰ লগত নিমিলে আপোনালোকে যোনকিটা শব্দ থাকে ইয়াত দি প্লাই ৰিপ্লেস কৰি প্লাই সেন্টেন্স টু বনায়ো চাব পাৰে আৰু লাষ্ট অপশন কি আছিল এক্সিকিউট কৰা আৰু ডি টু প্ৰ্যাকটিক্যাল execute to যদি দি চাও the only executable মানে option for India would seem to be managing demand এটো execute কৰিব লাগে মানে কিবা এটা কাম কৰিব লাগে হেতু ইয়াৰ লগত মিলা নাই লাষ্টত যোনটো আসলে practical so ইয়াত যদি চাও the only practical option মানে যোনটো viable যোনটো practically আমি কৰিব পাৰো would seem to be managing demand and using water more efficiently so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option D so এটো word same meaning হয় ইয়াৰ লগত viable ৰ লগত so D would be the correct option so AI আসলে আমি চালু কেনেকে এটা আনসিন প্যাসেজ এটা আমি সলভ কৰিব পাৰো কম সময়ত so আপোনালোকে সদায় কোৱেশ্চন গিটা এবাৰ চাই লব প্যাসেজ টু পঢ়াৰ আগতে তেতিয়া কি হ'ব যেতিয়া আমি প্যাসেজ টু পঢ়িম এই কথা গিটা আমাৰ মনত থাকিব কোৱেশ্চন এনেকুৱা আহিছে তো আমি হেতুক ফোকাস কৰি প্লাই আমি প্যাসেজ টু পঢ়িব পাৰিম আৰু সোনকালে আমি প্যাসেজ টু সলভ কৰিব পাৰিম আৰু শুদ্ধভাৱে সলভ কৰিব পাৰিম so আশা কৰো আপোনালোকে ভিডিওটো ভাল পাইছে যদি ভাল পাইছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিব so আজিলে আহো keep studying keep learning নমস্কাৰ